জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান নিদ্ৰা ভংগ বনকৰ্মী আৰক্ষীৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলোৱাৰ পিছতেই অশনি সংকেত নামি পৰে কাজিৰঙাৰ জীৱকুললৈ। এনে সময়তে জীৱসমূহ ওখ ঠাইৰ সন্ধানত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ ঢাপলি মেলে পাৰ্শ্বৱৰ্তী কাৰ্বি পাহাৰলৈ। এনে পৰিপ্ৰেক্ষিতত জীৱ জন্তুৰ সুৰক্ষাৰ প্ৰতি ভাবুকি আহি পৰাৰ সময়তে অতন্ত্য প্ৰহৰীৰ দৰে থিয় দিয়ে কাজিৰঙাৰ বনকৰ্মীৰ দল আৰু আৰক্ষীয়ে। দিবা নৈশ শ্ৰমদানেৰে জীৱকুলৰ সুৰক্ষাত ব্ৰতী হয় এওঁলোক। এইসকল সদা জাগ্ৰত প্ৰহৰীৰ কাষত আজি নিশা থিয় দিয়ে বোকাখাটৰ একাংশ সচেতন যুৱকৰ এটি সংস্থা ব্লেক উলফছ। আজি এই সংস্থাৰ প্ৰায় 50 জন সদস্যই কাজিৰঙাৰ ৰাজপথত নিজৰ জীৱনকো তুচ্ছ কৰি কৰ্তব্য কৰি থকা বনকৰ্মী আৰু আৰক্ষীক সহযোগ কৰে। এই জলমগ্ন কাজিৰঙা জীৱকুললৈ উক্ত সংস্থাটোৰ এনে পদক্ষেপে নিশ্চয়কৈ জীৱসমূহ ওখ ঠাইৰ সন্ধানত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ ঢাপলি মেলে পাৰ্শ্বৱৰ্তী কাৰ্বি পাহাৰলৈ। এনে পৰিপ্ৰেক্ষিতত জীৱ জন্তুৰ সুৰক্ষাৰ প্ৰতি ভাবুকি আহি পৰাৰ সময়তে অতন্ত্য প্ৰহৰীৰ দৰে থিয় দিয়ে কাজিৰঙাৰ বনকৰ্মীৰ দল আৰু আৰক্ষীয়ে। দিবা নৈশ শ্ৰমদানেৰে জীৱকুলৰ সুৰক্ষাত ব্ৰতী হয় এওঁলোক। এইসকল সদা জাগ্ৰত প্ৰহৰীৰ কাষত আজি নিশা থিয় দিয়ে বোকাখাটৰ একাংশ সচেতন যুৱকৰ এটি সংস্থা ব্লেক উলফছ। আজি এই সংস্থাৰ প্ৰায় 50 জন সদস্যই কাজিৰঙাৰ ৰাজপথত নিজৰ জীৱনকো তুচ্ছ কৰি কৰ্তব্য কৰি থকা বনকৰ্মী আৰু আৰক্ষীক সহযোগ কৰে। এই দলটোৱে পানবাৰীৰ পৰা বাগৰিলৈকে সমগ্ৰ অঞ্চলটোত কৰ্তব্যৰত প্ৰায় 120 জন সুৰক্ষা কৰ্মীক খাদ্য সামগ্ৰীৰে আপ্যায়ন কৰি তেওঁলোকৰ কৰ্তব্য নিষ্ঠাৰ শলাগ লয়। সংস্থাটোৰ এনে পদক্ষেপে নিশ্চয়কৈ সেইসকল বনকৰ্মী আৰক্ষীক প্ৰেৰণা যোগাইছে। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইম।